Hi everyone, हेउजियार मजद मसुजातले आपनालोक पुनरबार स्वागतम जनाइसु आजि मय आपनालोक रिसर्ल लय आहिसु दुटा रेसिपी एता होइसे पोसलार भाजी आरो आंटु होइसे मानधनियार चटनी आपनालोके भाबिसे सागे जे ए अवतरत पोसलार भाजी साधारणते बहाग बहुत खाय किन्तु मोर आजि पोसलार भाजी खाबले बहुत मन गयसे पसला जैसे भाजीम भाटर जैसे खामे भाविल ब्लग तो स्टार्ट कर दूँ जैसे अपना मैं शेयर करो पसलार भाजी रेसिपी तो बोलो पसलार भाजी और मान धनियार चटनी बनाब मोर पसला तो भीमकल पसला है इ भीमकल पसला इतना मैं मिहि मिहिके काटि लम मोर मिहि मिहिके कल पसला कटा जेनेदरे কলডিল কাটিলে আমি নিমক দি পেলে যেনেকে মুহৰা হয় সেই ঠিক তেনেদৰে পচলাখিনি কটার পিছতো অকমান নিমক দি পেলে মুহৰিলে তাহে কেহা ভাবটো নহয় নহলে বো কেহা কেহা লাগে মোৰ मोर पसलार सब्जी कारण जी बस्तु लगे तो रेडी हो गल एतिया जाओ मान धनिया आनिबले आपनालोकक जोबार ब्लग तो कैसे आम ट्रांसफार हम सीकार गोटेखन खेली मेली हो आसे इफाले एया फुलर टाबबूर इयात आसे एनेके राखी थैछु जाते ट्रक आहिले उठाइ दिब पारो आरो एतिया गैछु मान धनियार चटनी कारण मान धनिया बिचारि पेलाय बोलक इयाते पाइछु मान धनिया मेटे पाई सक इन धुनिया के लगी आसे जो जाम तक मान धनिया पाओ ने ना पाओ ठीक ना यार पुलि लो जा लगे इसे एया मान धनिया सिंगी ललो एतिया इयार चटनी बना बोलक जाओ मोर लड़ाई कोई आसे इयाते खाना बना बोले किचन जब ना लागे बाहिरते खाना बना बोले कोई से की कोई समय तुम्हें मोर बाहिरते खाना बना बोले कोई से लो की कारण है कोट गोला तुम्हें लुकाई क्यों आसा एकाने मोर लास्ट पाय आसे लास्ट पाय आसा की होत लास्ट पैसा तुम्हें कोट लास्ट लेगी से तुम्हें तुम्हारा वीडियो ते मोर वीडियो तो लास्ट लेगी से तुम्हें तो कुनो देखा ना यार केराही तेल दिसु तेलखिनि गरम होबोले दिसु अलो तेलखिनि गरम होय आहिसे जेहेतु मय दुटा पियास होरो होरो कय काटि राखिसु आरो पियास खिनि मय इया तेल दि दिम इया पियास खिनि अकमान देरि भाजि राखो आपनालके जलकियाव दिबो पारे मय नाय दिया कारण मो होरो लराटियो भाजिखन खाय कि ज्वला पा बलिए मैं ना दिया अपना ऑप्शनल है अपना सुविधा कारण दी लो पे जलकिया दिल टेस्ट तो बहुत भल है पिंजी रंगचुआ मैं तक अकमान नहर पीसी राखी दीबले नहरखिल दीम पसलार भाजित आदा दी नागे आदा दिले भल ना खा मैं मोर स्वाद अनुसरी मैं आदा निदो मैं नहर और पिंजे दिया है नहरखि दीसूँ और इतना नहर और पिंजि अक देरी भाजी थकीम मोर पिंज और नहर भजा हो
এতিয়া মই পচলাৰ কাৰণে এটো সাইজত আলু কাটিছিলোঁ এটা আলু কাটিছিলোঁ কাৰণ মোৰ পচলা বেছি নাছিলে এয়া পচলা আৰু আলু কাটি ৰেডি কৰি ৰাখিছোঁ এইখিনি কেৰাহীত দিয়াৰ আগতে মই তেলত অকণমান হালধি দিলোঁ কাৰণ হালধি তেলত দিলে মানে যিটো টেষ্ট হয় মানে পাচলিত দিলে সেইটো টেষ্ট নাহে কাৰণ হালধিটো তেলত দিয়াৰ লগে লগে ভাজ খাই যায় হালধিটো তেলত অকণমান দি পেলাই ভাজি ৰাখিছোঁ এতিয়া মই তাত পচলা আৰু আলুখিনি দি অলপ দেৰি ভাজি লওঁ সোৱাদ অনুসৰি মই নিমখ দিছোঁ নিমখ দিওঁতে আপোনালোকে চাই ল'ব কাৰণ নিমখটো আগতে মই যেতিয়া পচলাখিনি কাটি ৰাখিছিলোঁ তেতিয়া নিমখ দি অকণমান খুচিছিলোঁ খুচি পেলাই ধোৱা হৈছিলে তাত নিমখ অকণমান থাকিব পাৰে সেইকাৰণে মই অলপ কমাই দিছোঁ কাৰণ যাতে চোকা নহয় সেইটো মই মোৰ নিজৰ হিচাপমতে ৰাখিছোঁ আপোনালোকে নিজে এবাৰ চাই আপোনালোকৰ নিজৰ হিচাপমতে নিমখটো দিব এতিয়া মই অকণমান দেৰি কাৰণে ঢাকি দিম ইয়া মোৰ পচলা ভাজি হৈ আহিছে জুইটো বহাই দিলোঁ ইয়া মোৰ পচলা ভাজি হৈ গ'ল এতিয়া মই মান ধনিয়াৰ চাটনি বনাবলৈ গৈ আছোঁ এই মান ধনিয়াটো মই এনেকৈ সৰু সৰু টুকুৰা টুকুৰকৈ কাটি লৈছোঁ আৰু তাৰ কাৰণে মই এই সৰু সৰু চাৰিটা জলকীয়া লৈছোঁ আৰু কেইফুটামান নহৰু লৈছোঁ আৰু অকণমান আদা লৈছোঁ আৰু ইয়াত অকণমান নিমখ দিম অকণমান দিলে হ'ব আৰু মই সদায় চাটনি বনাবলৈ পটা ব্যৱহাৰ কৰোঁ কাৰণ পটাত পিচি পেলাই চাটনি খোৱাৰ সোৱাদেই বেলেগ আজিকালি চবেই মিক্সিত পিছে চাটনি কিন্তু মিক্সিত পিচা মই মুখত নালাগে আচলতে মই টেষ্ট নাপাওঁ সেইকাৰণে মই পটাত পিচিয়ে ভাল পাওঁ তেতিয়া আহক চাটনি বনাওঁ আজি এয়া মোৰ পচলাৰ ভাজি আৰু মান ধনিয়াৰ চাটনি ৰেডি হৈ গৈছে এতিয়া খাবলৈহে আছে আৰু এই পচলাটো মই যেনেকৈ বনাইছোঁ একেবাৰে সহজ কাৰণ আপোনালোকে ঘৰত থাকিয়ে একো বাহিৰৰ পৰা বস্তু নিকিনাকৈ কোনো মচলা নিদিয়াকৈ বেছি মচলা খোৱাটো শৰীৰৰ কাৰণে বেয়া যিহেতু নিমখ তেল হালধি সেইকেইটা বস্তু দি পেলাই আপোনালোকে পচলা ভাজিখন বনাব পাৰে আৰু কিছুমানে বনাই মই দেখিছোঁ দাইলত দিও খায় সেয়াও ভাল লাগে কিন্তু মই তেনেকৈ বনাব নাজানো আৰু বনোৱা নাইও আজিলৈকে আৰু এনেকৈ বনাই খাই চাব কেনেকুৱা লাগে মোক কমেণ্ট কৰি জনাব আৰু পচলাটো বহুত কাৰণে উপকাৰী কিয়নো ইউৰিক এচিড থাকিলেও পচলা খালে ভাল বহুতখিনি ৰিলিফ পায় ইউৰিক এচিড থকা মানুহে যদি পচলাৰ পিচি পেলাই তাৰ ৰসটোও যদি খায় সেয়া বহুত ভাল হয় এসপ্তাহমানতে ৰিলিফ পোৱা যায় আৰু এনেকৈ যদি ভাজি বনায় বা দাইলত দিও যদি তেনেধৰণৰ মানুহে ইউৰিক এচিড থকা মানুহে খায়
এটা বহুত ভাল বুলি মই জানো আৰু মই তাৰ প্ৰমাণ পাইছো ইয়া দেখিছো সেইকাৰণে কথাখিনি কৈ থলো আৰু মোৰ ভিডিঅটো যদি ভাল লাগিলে আজি শেয়াৰ কৰিব আৰু লাইক কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব যাতে মোৰ আহিবলগা ভিডিঅবোৰ আপোনালোকে পাই থাকে তেনেহ'লে আজিলৈ আহোঁ বাই বাই।